বুঝব না। হাই গাইস, কেনে খবর আপনার? কথা ভালে নিশ্চয়। গুড মর্নিং ফ্রম তিনিচুকীয়া। আমার উঠেছে এখানে, এতিয়া বর্তমান বাইছে আপনার 8:10। দিনটো বহুত কাম আছে, দেৱালীৰ কাৰণে অলপ হেৰি হেৰি কৰিব আছে। দেৱালী লাগিছে, জ্বলাব আছে, থাকিব জ্বলাব আছে, কলপুলি আনিব আছে, যাম আৰু। আপোনালোকে এতিয়াতো আৰম্ভ কৰিছে, এতিয়া দিনটোলৈকে আপোনালোকে এয়া বৰ্তমান কলপুলি লগাই আছে আমাৰ। এতিয়া চাই লওক দেৱালীৰ কাৰণে এটা এটা লগোৱা আগত এটা এটা এইটো এইটো আৰু এটা লগাই আছে এইফালে বৰ্তমান। এইটো ফোন আছে, মিলি লগা আছে, এয়া হৈছে দিনৰ সৰু ভাতখিনি চাই লওক আপোনালোকে। দেৱালীৰ কাৰণে সজোৱা হৈছে, বহুত ধুনীয়াকৈ সজোৱাই তোলা হৈছে। আপোনালোকে চাই থাকক, কি ধুনীয়া লগা হৈছে, চাই সৌন্দৰ্য লগা হৈছে। দেৱালীৰ কাৰণে কি ধুনীয়াকৈ সৌন্দৰ্যকৈ সজোৱাই তোলা হৈছে আমাৰ এইটো। এই আমাৰ ফাইনেলি লাইট জ্বলি গ'ল আমাৰ ঘৰত, চাই লওক কি সুন্দৰ দেখিবলৈ। আজা আৰু কি মজা হৈছে, চাই লওক কি ধুনীয়া। ইয়াৰ আমাৰ অকল ফুৰি লগাইছে বৰ্তমান, ইয়াত থাকিবনি দিয়া হ'ব, থাকিবনিৰ কাৰণে ৰেডি কৰা হৈ আছে। ইয়াতে কলপুলি গেটত এইফালে এটা আছে, এইফালে এটা। ফাইনেলি আমাৰ কলপুলি লগোৱা হৈ গ'ল, এয়া দীপাৱলী বুলি। এই আমাৰ কণে লগাইছে কলপুলি, এইফালে থাকি বন্ধ হ'ব ৰাতি। চাই লওক আপোনালোকে ঘৰটো কি ধুনীয়া দেখা হৈছে, চাবলৈ বঢ়িয়া মজা লগা হৈছে। ইয়াত কি সুন্দৰ, চাই লওক আমাৰ এইখন হেৰিখন হয় পাৰ্কখন হয় আমাৰ, ইয়াতে আছে আমাৰ ইয়াৰ বাঘখন। চাই লওক এবাৰ আপোনালোকে কি সুন্দৰ হৈছে দেখিবলৈ, চাই লওক। কমেণ্ট চমেণ্ট জনাব কেনে হৈছে, কেনে লাগিছে আপোনালোকে, কি ধুনীয়া লাগিছে। আপোনালোকে চাই লওক এবাৰ, চাই কিনে জনাব, কমেণ্ট চমেণ্ট দি দিব, ভাল লাগিছে বেয়া লাগিছে কিবা এটা, কি ধুনীয়া, চাই লওক।
ये डॉम नाय আমাৰ দেখিব চাই থাকক বাৰু এইবিলাক ছোৱালী হয় আমাৰ ওচৰলৈ